মৰাণৰ খোৱাংস্থিত মনোৰঞ্জন ব্ৰহ্মৰ হট মিক্সিং প্লেণ্টত অগ্নিকাণ্ডৰ ঘটনা। ডিব্ৰুগড় জিলা খোৱাং আৰক্ষী থানাৰ অন্তৰ্গত খোৱাং দুলিয়াডিমৌ চাৰিআলিৰ সমীপৰ মনোৰঞ্জন ব্ৰহ্মৰ হট মিক্সিং প্লেণ্টত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। জানিব পৰা ঘটনা অনুসৰি 37 নং ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ ঠিকাদাৰ প্ৰতিষ্ঠান মনোৰঞ্জন ব্ৰহ্মৰ হট মিক্সিঙৰ ভিতৰত জুই লাগি যায়। ঘটনা সংঘটিত হোৱাৰ পিছতে মৰাণৰ অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হৈ জুই নুমুৱাবলৈ সক্ষম হয়। অগ্নিকাণ্ডৰ ফলত কোনো লোক হতাহত হোৱা নাই বুলি জানিবলৈ পোৱা গৈছে।